আমি ইতিমধ্যে ধাৰাবাহিক ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰিছোঁ কিদৰে দুটাকৈ ঢেকীয়া পটীয়া বাঘে কলিয়াবোৰৰ নাম কামাখ্যা কামাখ্যা গাঁৱৰ সোণাই গাঁও এই অঞ্চলটোত এক প্ৰকাৰ সন্ত্ৰাস সৃষ্টি কৰিছে মানুহৰ পোহনীয়া পশুধন নিধন কৰিছে আৰু বন বিভাগেও কিন্তু এই যি বাঘ বিচৰণস্থলীত দুবাৰকৈ পিঞ্জিৰা স্থাপন কৰিলে এবাৰ কামাখ্যা গাঁৱৰ চিত্ৰনালা বাগিচাত তাৰপিছত সোণাৰী গাঁৱত কিন্তু এতিয়ালৈকে পিঞ্জাৱদ্ধ হোৱা নাই বাঘ আৰু বাঘে প্ৰতিদিনে প্ৰায় প্ৰশুধ নিধন কৰি থকাৰ নিচিনা পৰিৱেশ সৃষ্টি হৈছে আৰু তাৰ মাজতে দেখুৱাইছোঁ এইটো পথ এইটো কামাখ্যা গাঁৱৰ পৰা শিলঝাটৰ কামাখ্যা দেৱালয় সংযোগী পথ কলিয়াবৰ চাহ বাগিচাৰ মাজেৰে আছে এই পথটোত প্ৰশাসনে নিষেধাজ্ঞা জাৰি কৰিছে যে বিয়লি চাৰি বজাৰ পৰা পৰৱৰ্তী দিনৰ ন বজালৈ এই পথটোৱে মানুহৰ যাতায়াত নিষিদ্ধ কৰিছে তাৰ সমান্তৰালকৈ দেখা গৈছে আৰক্ষী বন বিভাগে মিলি এই পথটোৰ মূৰত পথ বন্ধৰ ফলক আহি দিছে কিন্তু এই পথ বন্ধৰ ফলক যি আহি দিছে তাৰ কাৰণে ব্যাপক অসুবিধাৰ সৃষ্টি হৈছে কাৰণ এই পথৰে বাগিচাৰ যিসমূহ যান বাহন ট্ৰেক্টৰ আদি কৰি সৰু বৰ বা যান বাহন চলাচল কৰে তাত সেই পথটোতে কিন্তু প্ৰশাসনে পথ বন্ধৰ ফলক আহি দিছে যাক লৈ ইয়াৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ইয়াৰ স্থানীয় ৰাইজৰ মাজত দেখা গৈছে আপোনালোকৰ এই পথটো বন্ধ কৰা এক ফলক কাঢ়ি দিছে কিন্তু বহু লোক অহা যোৱা কৰে তেনেকুৱা অসুবিধা হৈছে সেই এইটোতো সাংঘাতিক ধৰণে অসুবিধা হৈছে ইয়াত বাঘৰ বিচৰণটো তাৰমানে আমাৰ দুৱাৰমুখলৈকে আহিবলৈ অনুমতি দিয়াৰ নিচিনা এটা কয় কথা হৈছে এতিয়া কথা হৈছে এই পথটো যে বন্ধ কৰিলে কোনে বন্ধ কৰিছে সেই কথাটো কিন্তু আমাৰ ৰাইজ কোনো জ্ঞাত নহয় আমাৰ ঘৰ সন্মুখত আমিও একো জ্ঞাত নহয় যে এই পথটো কিয় বন্ধ কৰা হৈছে আৰু কোনে বন্ধ কৰিছে তাত কোনো স্বাক্ষৰো নাই বা কিবা একো উল্লেখ নাই খালী জাষ্ট পাৰ বট এটা বন্ধ কৰি দিছে এডাল তাঁৰ বান্ধি থৈছে গতিকে এতিয়া কথা হৈছে এই ৰাস্তাটো বন্ধ কৰাৰ আঁৰত কি ৰহস্য আছে কোনেও নাজানে দ্বিতীয় কথা ইয়াত হ'ল এইটো ৰাস্তাৰ জৰিয়তে আমি মন্দিৰলৈ যাব লাগে বাগানৰ কাম কৰাসকলে যাব লাগে আমাৰ আগ আগফালে খেতি আছে খেতি চাবলৈ যাব পাৰোঁ যাব নোৱাৰা হৈছোঁ গৰু গাই নিব নোৱাৰা হৈছোঁ গৰু এতিয়া আমি বান্ধি থ'বলগীয়া হৈছে গতিকে এই সকলোবিলাক কথাৰ ওপৰত গতিকে এই পট বন্ধটো উঠাই দিব লাগে আৰু পৰাপক্ষত বন বিভাগে ইয়াৰ পৰা বাগকেইটাৰ আঁতৰোৱাৰ ব্যৱস্থা কৰক মানুহ আঁতৰোৱাৰ যিটো ব্যৱস্থা হ'বলৈ গৈ আছে সেইটো যাতে নহয় ইয়াৰ পৰা বাগকেইটাৰ ব্যৱস্থা আঁতৰোৱাৰ ব্যৱস্থা কৰিব লাগে বুলি আমি দাবী কৰিছোঁ মই নিশ্চয়কৈ দৃশ্য দেখুৱাম এয়া চাওক পথ বন্ধৰ ফলক আঁৰি থোৱা যায় কিন্তু এখন বাগিচাৰ ট্ৰেক্টৰ আহি তাত ৰৈ থাকিবলগীয়া হৈছে মই দেখুৱাই আছোঁ সেই দৃশ্য এনেদৰে এডাল তাঁৰত এখন প্লাষ্টিকৰ ফ্লেক্স আঁৰি দিছে পথ বন্ধ বুলি কিন্তু এই পথ বন্ধ ফ্লেক্স আঁৰি এ যেন দায়িত্ব সামৰিছে প্ৰশাসন আৰক্ষীয়ে কিয়নো এই পথ দুটাৰ মূৰত যি যি কামাখ্যা গাঁৱৰ পৰা মন্দিৰ সংযোগী যি পথ এই পথটো দুয়োটা মূৰত আৰক্ষীলৈ মোতায়ন কৰাৰ কথা কৈছিলে কিন্তু সেয়া কৰা নাই তাৰ পৰিৱৰ্তে এনেদৰে পথ বন্ধৰ ফলত আঁৰি যেন দায়িত্ব সামৰিছে আৰু এই অঞ্চলটোত বাগে সন্ত্ৰাস চলাই আছে বন বিভাগে পিঞ্জিৰা পাতিছে পিঞ্জিয়াবদ্ধ হোৱা নাই বা তাৰ সমালে চেঞ্চৰ কেমেৰা স্থাপন কৰিছে চেঞ্চৰ কেমেৰাত বাঘৰ সংখ্যা নিৰূপণ কৰিবলৈ তেওঁলোকে চেঞ্চৰ কেমেৰা স্থাপন কৰিছে বাগিচাকে ধৰি বিভিন্ন স্থানত কিন্তু বাঘ পিঞ্জিয়াবদ্ধ হোৱা নাই তাৰ পৰিপ্ৰেক্ষিতত এই পথটোৱে যাতায়াত কৰা দিনৰ ভাগত যিহেতু ইয়াত কোনো নিষেধাজ্ঞা নাই সেই সময়ছোৱাতে এনেদৰে পথ বন্ধৰ ফলক আঁৰি দিছে স্থানীয় লোক আৰু আছে আমি জানিম যে কেনেকুৱা অসুবিধা হৈছে যিহেতু অসমৰ মহাপেও হয় এইখন কামাখ্যা মন্দিৰলৈ যোৱা একলিয়াবৰ বহু পুৰণা মন্দিৰ এখন আৰু ৰাস্তাটো বৰ ধুনীয়াকৈ চৰকাৰে বনাই দিলে ৰাইজসকল বহুত মানুহ এতিয়া পৰ্যটনস্থলী হিচাপে ইয়াতে সকলোৱে আগ্ৰহ কৰিয়ালৈ আহে আৰু এই জেগাটোকৰ প্ৰাকৃতিক দৃশ্যৰে মনোৰম সেই উদ্দেশ্য কৰিয়েই ইফালে ৰাস্তাও অহা যোৱা কৰে কিন্তু আমাৰ অঞ্চলবিলাকৰ এনেকুৱা এটা অৱস্থা হৈছে বাঘ বনৰ বাঘ আৰু মনৰ বাঘ বনৰ বাঘ বনতে আছে যদিও মনৰ বাগটোৱে একেবাৰে এনেকুৱা গাইৰ ওচৰতে যেন আছে এনেকুৱা অৱস্থা হৈছে আৰু আমাৰ প্ৰতি ঘৰৰ মানুহৰে প্ৰায়েই পশুধন ছাগলী গৰু আমাৰে নিজৰে প্ৰায় ছয় সাতটা ছাগলী তেনেকৈ নিধন কৰিছে আৰু এতিয়া আজি শুনিবলৈ পোৱা যায় যে আজি আমুকৰ ঘৰৰ তাইক কালি তামুকৰ ঘৰৰ গৰু ছাগলী এনেকৈ মাৰিছে আমুকত দেখিলোঁ তামুক এইবিলাক মানুহবিলাকে কয় আমাৰ এতিয়া ভয়তে পিপোৱা ক্ষতিপূৰণ দিছে ক্ষতিপূৰণ আমি এতিয়া আশা কৰিছোঁ এতিয়ালৈকে কিন্তু একোৱেই কোৱাই নাই দিয়া নাইকিয়া বহুত গৰু ছাগলী এতিয়া মই কালি এজনে মই কৈছে প্ৰায় ষাঠিটামান গৰু মাৰিছে এই অলপ দিনৰ ভিতৰত আমাৰ নিজৰে নটা ছাগলী এইটো শুনিবলৈ হয়তো কোনোবা বিশ্বাস কৰিব পাৰে কিন্তু আমাৰ কম দিনৰ ভিতৰত প্ৰায় এই চাৰি মাহৰ ভিতৰত নটামান ছাগলী আমাৰ ইতিমধ্যে নিধন হৈছে এয়া হৈছে আৰু আমাৰেই নহয় আনকি ৰাতিপুৱা পাত ভ্ৰমণ কৰিবলৈ অহা ইয়াত কামাখ্যা মন্দিৰত এৰি দিয়া এটা ডাঙৰ সাৰ গৰু ৰাস্তাতে বিচৰণ কৰি আছিলে চোৰে এটা চোৰে চোৰে আকৌ এটা গৰু দুটাৰ ভিতৰত এটা নিলেই সেয়া কোন তলত নিলে গমেই নাপালোঁগৈ সেই সেই গৰু চোৰ আৰু দ্বিতীয় কথাটো হ'ল এই গৰু ধুনীয়াকৈ ইয়াতে আছিলে ইয়াত সাৰ হিচাপে ৰাখিছিল এই ৰাতিপুৱা পাঁচ বাজি দহ মিনিটৰ কথা আজি চাৰিদিনৰ আগৰ কথা এই কামাখ্যা মন্দিৰ এই বাটে দিয়া সেই এই শিলঘাট শিলঘাট জখলামথাৰ যিটো পকা ৰাস্তা অহা যোৱা কৰা এই ৰাস্তাটোৰ পৰা পাঁচ বাজি দহ মিনিটত গৰু খেদি লৈ গুচি গৈছোঁ আনকি কলাত কেঁচুৱালৈ এগৰাকী মাকে মানুহ গৈ বাঘৰ মুখত পৰি কোনোমতে প্ৰাণ তাকি পেলাইছে বাঘ আমুকৰ বাৰীয়ে দিয়ে গ'ল বুলি পেলাই মানুহবিলাকে কৈছে এনেকুৱা সন্ত্ৰাসৰ মাজত আছে গতিকে সেয়ে আমি প্ৰসাদৰখনক প্ৰশাসনকো অনুৰোধ জনাইছোঁ লগতে দাবীও জনাইছোঁ যেন তেখেতসকলে এই পৰিত্ৰাণ আমাক দিয়ে নিশ্চয়কৈ মই দেখুৱাওঁ সেই পথটো যিহেতু প্ৰশাসনে বিষয়টো আচলতে গুৰুত্ব সহকাৰে লোৱা নাই কিয় বাঘ ইয়াত বিচৰণ কৰি আছে তেওঁলোকে সামান্য কিছুমান নিৰ্ নিৰ্দেশনা জাৰি কৰিছে নিৰ্দেশনা পালন কৰিছেনে নাই তাক চাবলৈ কিন্তু ইয়াত কোনো আৰক্ষীৰ লোক নাই বন বিভাগে মাজে মাজে চাহ বাগিচাৰ মাজত হল দিছে চেঞ্চৰ কেমেৰা লগাইছে কিন্তু মানুহক চাহ বাগিচাত কাম কৰি থোৱা শ্ৰমিকক নিৰাপত্তা দিবলৈও পৰা নাই বন বিভাগে বা আৰক্ষী লোক মোতায়ন কৰা কথা আছে কিন্তু মোতায়ন কৰা নাই এই আৰু এজন লোক আছে যিহেতু বাঘটোৰ পৰা আপোনালোকৰ অঞ্চলটোৰ মানুহ নিৰাপত্তাৰ ক্ষেত্ৰত বা গৰু ছাগলীৰ নিৰাপত্তাৰ ক্ষেত্ৰত প্ৰশাসনে কিবা ব্যৱস্থা লৈছে প্ৰশাসনে লৈছে মানে বাঘশিয়াল আছে বাঘ আঁতৰোৱাৰ বুদ্ধি কৰা নাই কোনো ধৰণৰ ব্যৱস্থা নাই কিন্তু ইয়াৰ পৰা ৰাইজক আঁতৰাই নিয়াৰ এটা ষড়যন্ত্ৰ চলিছে আমি কওঁ এই অঞ্চলটোত এটা মানে ষড়যন্ত্ৰমূলকভাৱে আমাৰ এই স্থায়ী গাঁওখন আজি পাঁচ ছয় বছৰৰ গাঁও এখন এইখন ইয়াৰ পৰা ফৰেষ্ট ৰিজাৰ্ভ বহুত দূৰত আছে প্ৰায় তিনি কিলোমিটাৰ দূৰতহে ফৰেষ্ট ৰিজাৰ্ভ তথাপিতো এই অঞ্চলত যাতায়াত বন্ধ কৰি এটা ৰাস্তা আমাৰ যিটো মন্দিৰলৈ সাজু কৰোঁ আমি কামাখ্যা মন্দিৰলৈ আমাৰ এখন কামাখ্যা গাঁও এই ৰাস্তা বন্ধ কৰি পেলাই এটা ষড়যন্ত্ৰমূলকভাৱে মানুহক আতংকিত কৰি তুলিছে আৰু বাহিৰত কথাটো এনেকুৱাকৈ ওলাইছে যে তালৈ যাবই নোৱাৰি বাঘতকৈও চৰকাৰে কৰা যিটো প্ৰশাসন এইটোৱেহে আমাক বেছি ক্ষতি কৰিছে এতিয়া গতিকে বাটটো আমি আজি খুলি দিয়াৰ দাবী কৰিছোঁ আৰু খুলিয়ে দিম আৰু এইটো বাটৰ কোনো ধৰণৰ স্বাক্ষৰ নোহোৱাকৈ আমাক নজনোৱাকৈ এখন খালী ফ্লগ মাৰি থৈছে কোনো তাৰ ওৱানি নাই গতিকে এইটো কথা হ'ব নোৱাৰে বাঘ হওক জংঘললৈ লৈ যাওক আৰক্ষী লোক আৰক্ষীৰ লোক মোটাই মানে ৰাস্তাটো আমি কৈছোঁ যে কণ্ট্ৰল কৰক যদি অকাৰণত মানুহ অহা যোৱা কৰিছে ৰাতি বিয়লি বন্ধ কৰক কিন্তু ইয়াত কোনো আৰক্ষীৰ লোক নাই তেওঁলোকে ষ্টাফ নাই বুলি কয় আৰু তাৰ বিনিময়ত ৰাস্তাবেইখন সম্পূৰ্ণ বন্ধ কৰিছে নিশ্চয়কৈ যিহেতু অকাৰণত যিসকল লোক এই পথৰে আহে অহা যোৱা কৰে তেওঁলোকক প্ৰশাসনে বাধা বাধা আৰোপ কৰক কিন্তু চাহ বাগিচালৈ কাম কৰিব যোৱা শ্ৰমিক বা চাহ বাগিচালৈ চাহপাত তুলি ফেক্টৰীলৈ কঢ়িয়াই কঢ়িয়াই আনিবলৈ যোৱা ট্ৰেক্টৰ আদি বাহনক কিন্তু তেওঁলোকে বন্ধ কৰাৰ কোনো দৰকাৰ নাই আৰু ৰাইজে দাবী কৰিছে এই পথটো পথ বন্ধ আজি ফলক আঁতৰাই দিব লাগে আৰু প্ৰশাসনে এই বিষয়টোৰ ওপৰত গুৰুত্ব দিব লাগে বাঘ কেনেদৰে বাঘক ইয়াৰ পৰা আঁতৰাই নিব পাৰি পিঞ্জিয়াবদ্ধ কৰি ইয়াৰ পৰা আঁতৰাই নিব পাৰি ইয়াৰ স্থানীয় ৰাইজক সুৰক্ষিত প্ৰদান সুৰক্ষা প্ৰদান কৰিব লাগে বন্য জন্তুক সুৰক্ষা দিব লাগে আৰু তাৰে দাবী তুলিছে আৰু আৰু এনেদৰে দেখা গৈছে এই পথ বন্ধক লৈ কিন্তু এক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু প্ৰশাসনক দাবী জনাইছে তেওঁলোকে আৰক্ষী লোক মোতায়ন কৰক আৰু ৰাইজৰ নিৰাপত্তা দিয়ক আৰু যি পথ বন্ধৰ ফলক আহিছে সেই ফলক আঁতৰাই দিবলৈ তেওঁলোকে দাবী জনাইছে আপুনি বাতৰি পাব কেৱল নিউজ এইটিনে পথ নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ কোড গুগল প্লে স্টোরতো পাব এই নিউজ এইটিন অ্যাপ